পুনৰ মহিলাসকলৰ বাবে এটা নতুনকৈ আঁচনি মুকলি হৈ আহিছে। বিবাহিত মহিলাসকলে প্ৰতিমাহে 1000 টকা আৰ্থিক সাহায্য লাভ কৰিব আৰু এই আঁচনিটো আপোনালোকে লাভ কৰিবলৈ আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক থকাটো অতি প্ৰয়োজন। সো এই আঁচনিটোৰ নাম কি, কেনেদৰে আপোনালোকে এই আঁচনিটোৰ বাবে আবেদন কৰিব পাৰিব, আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক সকলোবোৰ তথ্য এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিবলৈ চেষ্টা কৰিম। সো এনেকুৱা নতুন ইনফৰ্মেশ্যনবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নেপাহৰিব। সো আঁচনিখনৰ নাম হৈছে মাহতাৰী বন্দন যোজনা। এই আঁচনিখনত আপোনালোকে আবেদন কৰিবলৈ আপোনালোকৰ প্ৰয়োজনীয় নথিপত্ৰ হিচাপে প্ৰয়োজন হ'ব আধাৰ কাৰ্ডখন, লগতে আপোনালোকৰ মোবাইল নাম্বাৰটো প্ৰয়োজন হ'ব, আৰু যিটো মোবাইল নাম্বাৰ আপোনালোকৰ বেংক একাউণ্টৰ লগত লিংক আছে সেই মোবাইল নাম্বাৰটো আপোনালোকে আবেদন কৰাৰ সময়ত দিব লাগিব। ইয়াৰ পিছতে আপোনালোকৰ ব্যক্তিগত বেংক একাউণ্ট এখন থকাটো অতি প্ৰয়োজন। যদি আপোনালোকৰ ব্যক্তিগত বেংক একাউণ্ট নাথাকে তেতিয়াহ'লে আপোনালোকে ওচৰৰ বেংকত গৈ পেলাই আপোনালোকৰ নিজৰ বাবে এখন ব্যক্তিগতভাৱে বেংক একাউণ্ট এখন বনাই ল'ব। আৰু ইয়াৰ পিছত দিয়া আছে বেংক একাউণ্টত আধাৰ লিংক আৰু DBT সক্ৰিয় হৈ থাকিব লাগিব। যদি আপোনালোকৰ বেংক একাউণ্টৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন DBT সক্ৰিয় হৈ থকা নাই তেতিয়াহ'লে আপোনালোকক ব্ৰাঞ্চত গৈ পেলাই আপোনালোকৰ DBTটো সক্ৰিয় কৰি লওক আপোনালোকে আবেদন কৰাৰ আগতে। সো এই আঁচনিখনৰ জৰিয়তে মহিলাসকলে কি কি সুবিধা লাভ কৰিব এই বিষয়ে ইয়াত দিয়া আছে, আপোনালোকে স্ক্ৰীণত দেখা পাব। মহিলাসকলৰ আত্মনিৰ্ভৰশীলতা বজাই ৰখা আৰু তেওঁলোকৰ নিৰ্ভৰশীল সন্তানৰ স্বাস্থ্য আৰু পুষ্টিৰ অৱস্থাই নিৰন্তৰ উন্নত কৰা। ইয়াৰ পিছত দেখা পাই আছে আপোনালোকে মহিলাসকলক আৰ্থিকভাৱে অধিক স্বাধীন কৰি তোলা। 3 নম্বৰত দিয়া আছে পৰিয়াল পৰ্যায়ত সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত মহিলাৰ ফলপ্ৰসূ ভূমিকাক উৎসাহিত কৰা। সো এইখিনি হৈছে এই আঁচনিখনৰ মূল লক্ষ্য। সো ইয়াৰ লগতে মই আপোনালোকক জনাই দিব বিচাৰোঁ এই আঁচনিখনৰ বিষয়বস্তুটো কি। সো স্ক্ৰীণত আপোনালোকে দেখা পাইছে আঁচনিখনৰ বিষয়ে ইয়াত দিয়া আছে ৰাজ্য মহিলাসকলৰ অৰ্থনৈতিক স্বাৱলম্বিতা আৰু তেওঁলোকৰ স্বাস্থ্য আৰু পুষ্টিৰ স্তৰ নিৰন্তৰ উন্নতৰ বাবে আৰু পৰিয়ালত তেওঁলোকৰ নিৰ্ণায়ক ভূমিকা শক্তিশালী কৰাৰ বাবে সমাজত মহিলাৰ প্ৰতি বৈষম্য আৰু সজাগতাৰ অভাৱ দূৰ কৰাৰ বাবে স্বাস্থ্য আৰু পুষ্টিৰ স্তৰ উন্নত কৰাৰ বাবে আৰু অৰ্থনৈতিক আত্মনিৰ্ভৰশীলতা আৰু সবলীকৰণ প্ৰসাৰ লক্ষ্য মন্ত্ৰী পৰিষদে সমগ্ৰ ছত্তীশগড়তে মহতাৰী বন্দন যোজনা ৰূপায়ণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ অধীনত যোগ্য বিবাহিত মহিলাক প্ৰতিমাহে 1000 টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ব। সো এইখিনিতে মই আপোনালোকক জনাই দিব বিচাৰোঁ এই যিটো আঁচনি হয় এই আঁচনিটো বৰ্তমান সময়ত আমাৰ ৰাজ্য চৰকাৰে মুকলি কৰা নাই। বৰ্তমান সময়ত এই আঁচনিটো ছত্তীশগড়ৰ যিসকল মহিলা হয় এই মহিলাসকলে এই আঁচনিৰ লাভালাভ উঠাব পাৰিব। ভৱিষ্যতে যেতিয়াই এই আঁচনি আমাৰ অসম চৰকাৰে ৰূপায়ণ কৰিব তেতিয়াই মই আপোনালোকক আমাৰ চেনেলৰ জৰিয়তে জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ, আৰু কেনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব তাৰ বিষয়েও মই আপোনালোকক আমাৰ চেনেলৰ জৰিয়তে জনাই দিম। সো আজিলৈ ইমানে, ধন্যবাদ।